নমস্কার মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই জ্যোৎস্না হাজৰিকাই পুনৰ তোমালোকৰ মাজলৈ আহিছো নতুন গণিতৰ অন্য এটি পাঠ লৈ আৰু আমি কিমানখিনি আগবাঢ়িলো পাঠ ন আৰু এই পাঠটিত আমি পঢ়িম চানেকিৰ বিষয়ে আৰু আজি এই পাঠটিৰ প্ৰথমটো খণ্ড আমি পঢ়িবলৈ ওলাইছো চানেকিনো কি আমি আগৰ ক্লাছত ইয়াৰ বিষয়ে কিছু ধাৰণা পাই আহিছো আৰু আজি আমি আমাৰ পাঠতনো কি আছে চাওঁ আহাচোন আমি বোৰ্ডত কি দেখিছো এখন ফুলৰ বাগিচা এখন দেখিছো য'ত বিভিন্ন ৰঙৰ ফুল আমি বোৰ্ডখনত দেখিবলৈ পাইছো এতিয়া কিছুমান কথা লিখা আছে কথাখিনি মই পাঠ কৰি দিছো চাবা বীণাহঁতৰ ফুলৰ বাগিচাত বিভিন্ন ৰঙৰ গোলাপ ফুলি আছিল তাইৰ বান্ধৱীহঁতে সিহঁতৰ বাগিচাখন চাবলৈ আহিছিল সিহঁতে এটা কথা মন কৰিলে যে গোলাপ ফুলৰ গছবোৰ এটা হাজোনত ৰোৱা আছে হাজোনটোত ৰঙা গোলাপ ফুলৰ দুয়ো কাষে হালধীয়া গোলাপৰ দুয়ো কাষে গোলাপী গোলাপ ফুল তলৰ ছবিখনৰ হাজোনটো চোৱা অৰ্থাৎ আমাৰ এই ছবিখন চাবলৈ দিছে আৰু কি ক'লে তোমালোকে মন কৰিছানে এই বাগিচাখন হৈছে গোলাপ ফুলৰ বাগিচা আমি বিভিন্ন ৰঙৰ গোলাপ ফুল দেখিছোঁ নহয়নে ৰঙা গুলপীয়া বগা ঠিক তেনেকৈ এই বাগিচাখনত কি বুলি কৈছে যে ৰঙা গোলাপৰ তোমালোকে শাৰীটো দেখিছানে এই শাৰীটোৰ দুয়ো কাষে কি আছে হালধীয়া গোলাপৰ পুলি ৰোৱা আছে আকৌ এই হালধীয়া গোলাপ ফুলৰ দুয়ো কাষে কি আছে গুলপীয়া গোলাপ ফুল তোমালোকে চোৱাচোন কি সুন্দৰ দেখা গৈছে এই হাজোনটোত আমি আগলৈ আগবাঢ়িছোঁ এতিয়া আমাক যে দিলে ফুলৰ বাগিচাখন বা আমি এতিয়া দেখিছোঁ এই চিত্ৰখনত কিছুমান ফুল আচলতে এটা হাজোনত নিৰ্দিষ্ট এটা হাজোনত সজোৱা থাকে আৰু এই হাজোনবিলাক হৈছে আচলতে চানেকি চানেকি বুলি ক'লে এতিয়া আমি আগলৈ যিমান আগবাঢ়িম সিমানে আমাৰ স্পষ্ট হ'ব এই শ্লাইডখনত দিয়া আছে চোৱা নিজে সাজা তলত দিয়া ফুলবোৰৰ ৰং কৰি এটা হাজোন সাজা কি বুজি পালা ইয়াতে কেইপাহমান ফুল দিয়া আছে আৰু ফুল কেইপাহত আমাৰ নিজৰ ইচ্ছা অনুযায়ী বা পচন্দ অনুযায়ী আমাৰ ৰং ইয়াতে পূৰাব দিছে এতিয়া আমি ধৰি ল'লোঁ যে প্ৰথম ফুলটোত আমি তোমালোকেও নিজে নিজে কৰিব চেষ্টা কৰা তোমালোকৰ পাঠ্যপুথিত দেখিবা এনেকৈ আমি এইপাহ ফুলৰ গোটেইকেইটা পাহি আমি কি কৰিলোঁ ৰঙা ৰঙেৰে পূৰ কৰি দিলোঁ দেখিছানে বাৰু আমি আটাইকেইটা পাহি ৰঙা ৰঙেৰে পূৰ কৰি দিলোঁ হৈ গ'ল এইবাৰ আমি পিছৰটো ফুললৈ আগবাঢ়িম এই ফুলটোত আমি হালধীয়া দিলোঁ হালধীয়া ৰঙেৰে আমি পাহিকেইটা খুব সুন্দৰকৈ আমি কি কৰিলোঁ পূৰ কৰি দিলোঁ মোৰ লগে লগে তোমালোকেও কৰিবলৈ চেষ্টা কৰিবা হৈ গ'ল এতিয়া কথা হ'ল যে আমাক কি হাজোন এটা সাজিব দিছে আমি কি কৰিম তোমালোকে ইয়াতে বেলেগ ৰঙো দিব পাৰা বেঙুনীয়া দিব পাৰা হ'ব গুলপীয়া দিব পাৰা ইয়াতে মই ৰঙা দিলোঁ তাৰ পিছৰটোত দিলোঁ কি হালধীয়া আকৌ ইয়াৰ পিছৰটোত দিলোঁ কি দিলোঁ ৰঙা তোমালোকে কিবা ধৰিব পাৰিছানে বাৰু মই কি কৰি আছোঁ বোৰ্ডখনত যেতিয়া তোমালোকে মন দিবা তোমালোকৰ মনত ধাৰণা আহিছেনে যে বাইদেউ দেখোন এটা ফুলত ৰঙা এটা ফুলত হালধীয়া পুনৰ এটা ফুলত ৰঙা এনেকৈ দিছে মই আগতে পূৰ কৰি লওঁ তাৰপিছত তোমালোকক বুজাই আছোঁ যে মই আচলতে কৰিবনো কি গৈ আছোঁ কিনো কৰিবলৈ আচলতে গৈ আছোঁ তোমালোকে এনেকৈ নিজে ৰঙেৰে পূৰ কৰি ল'বা এতিয়া মই ক'বলৈ গৈ আছোঁ যে প্ৰথম শাৰীটোত কি কৰিলোঁ এটা ৰঙা এটা হালধীয়া আকৌ এটা ৰঙা আকৌ এটা হালধীয়া হ'ব আকৌ ৰঙা আকৌ হালধীয়া আমি প্ৰথম শাৰীটো পূৰ কৰিলোঁ আকৌ পিছৰ শাৰীটো ৰঙা ফুলৰ পিছত হালধীয়া ৰঙা এনেকৈ আমি কি কৰিম ফুলকেইপাহ আমি ৰঙেৰে পূৰ কৰিম আৰু যেতিয়া আমাৰ সম্পূৰ্ণ হ'ব ছবিখন তেতিয়া দেখিবলৈ খুব সুন্দৰ এটা হাজোন আমি দেখিবলৈ পাম ইয়াৰ পিছত চাবা তোমালোকে এইবাৰ কি দেখিছা বোৰ্ডত কিছুমান আকৃতি
আকৃতি আমি আমাক কি কৰিব দিছে তলৰ চানেকিবোৰ সম্পূৰ্ণ কৰা আমাক কেইটামান আকৃতি দিয়া আছে আৰু আকৃতিৰ কাষত আমাক খালী ঘৰ ৰাখিছে আৰু খালী ঘৰত কি বহিব আমি নিজে চিন্তা কৰি তাক সম্পূৰ্ণ কৰিব লাগিব এতিয়া তোমালোকে মন কৰা এইটো কি আকৃতি বৰ্গ আকৃতি অৰ্থাৎ এইটো এটা বৰ্গ বৰ্গ ত্ৰিভুজ বৃত্ত বৰ্গ ত্ৰিভুজ বৃত্ত পুনৰ বৰ্গ ত্ৰিভুজ কি হ'ব ভেৰি গুড কি হ'ব বৰ্গ ত্ৰিভুজ ইয়াতে হ'ব বৃত্ত হ'লে আমাৰ প্ৰথম শাৰীটো সম্পূৰ্ণ এবাৰ দ্বিতীয়টোলৈ আগবাঢ়িছোঁ এবাৰ অকণমান বেলেগে দিয়া আছে ত্ৰিভুজ বৃত্ত বৰ্গ ত্ৰিভুজ বৃত্ত বৰ্গ ত্ৰিভুজ বৃত্ত ইয়াতে কি হ'ব বৰ্গ আমি এনেকৈ আঁকিব লাগিব পুনৰ আমি চাম এইটো তোমালোকে মন কৰিবা তৰাকৃতি বৃত্ত ত্ৰিভুজ তৰাকৃতি বৃত্ত ত্ৰিভুজ তৰাকৃতি বৃত্ত ইয়াতে কি হ'ব তোমালোকে নিজে গম পাইছা আঁকি দিয়া এবাৰ শেষৰটোলৈ আগবাঢ়িছোঁ শেষৰ ছবিটো একেই নিচিনা দেখি একেই নিচিনা কিন্তু একে নহয় মন কৰিবা যে এই এই ছবিটোত কেইটা বাহু আছে এক দুই তিনি চাৰি পাঁচটা বাহু আছে হয়নে তাৰ কাষৰ ছবিটোত কেইটা বাহু আছে এক দুই তিনি চাৰি পাঁচ ছটা এইটোতো ছটা আছে অৰ্থাৎ তোমালোকে চানেকিটো মন কৰিবা সাজোনটোত মন কৰিবা যে পাঁচটা বাহু চিত্ৰ ছটা বাহুৰ চিত্ৰ ছটা বাহুৰ চিত্ৰ আকৌ পাঁচটা বাহুৰ চিত্ৰ অৰ্থাৎ পাঁচটা বাহু যদি এটা আছে ছটা বাহুৰ দুটা আছে আকৌ পাঁচটা বাহুৰ এটা ছটা বাহুৰ দুটা পাঁচটা বাহুৰ এটা ছটা বাহুৰ কি হ'ব দুটা হ'ব ভাল লাগিছেনে বাৰু কৰি বুজি পালে বহুত ফূৰ্তি লাগে আমি যেতিয়া কৰিব যাম এতিয়া কি হ'ল খুব সুন্দৰ ফুট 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 থকা আমি কিছুমান ছবি দেখিছোঁ আৰু তলতো আছে আমি পুনৰ আগবাঢ়ো বোলাচোন আমি সময় নষ্ট নকৰি এই ইয়ালৈ আমি আগবাঢ়িছোঁ কি দিছে চাওঁচোন ইয়াতে কেইটা ফুট দেখিছা এটা কেইটা এটা তাৰ কাষৰ ঘৰটোত তিনিটা তাৰ কাষৰ ঘৰটোত ছটা এইটো কেনেকৈ কৰিলে বাৰু আৰু আমাক খালী ঘৰ এটাও দিছে তাৰমানে আমি নিজে কৰিব লাগিব চিন্তা কৰি এতিয়া কি আছে চাবা ইয়াতে এটা আছে ঠিক আছে ইয়াতে তলৰ শাৰীটোত দুটা বহাইছে তাৰ পিছৰটোত তিনিটা বহাইছে আৰু এটা শাৰী হৈছে য'ত তিনিটা তাৰ পিছৰ চিত্ৰটোত চাবা এটা দুটা তিনিটা চাৰি নম্বৰ শাৰীটোত চাৰিটা ফুট আকৌ ইয়াতে আহিলে পাঁচ নম্বৰ শাৰীটোত পাঁচটা ফুট ভেৰি গুড তোমালোকে ধৰিব পাৰিছা এতিয়া আমাৰ ইয়াতে কেই নম্বৰ হ'ব আমাৰ ইয়াতে হ'ব তোমালোকে খুব সুন্দৰকৈ আঁকিবা চাৰিটা পাঁচটা আমাৰ ইয়াতে হ'ব ছটা ফুট হৈ গ'ল এক দুই তিনি চাৰি পাঁচ ছয় ছয় নম্বৰ শাৰীটোত ছটা ফুট আছে এতিয়া আকৌ আহিলোঁ আমি ইয়াতে এই ছবিটোত কি দেখিছা এই ছবিটো তোমালোকে চোৱা এই ছবিটোৰ ওপৰত এটা ত্ৰিভুজ আছে এই আকৃতিটোৰ ওপৰত এই ঘৰটোত কি আছে দুটা ত্ৰিভুজ আছে এইটো এটা তাৰপিছতো তিনিটা ত্ৰিভুজ আছে তাৰ ওপৰত চাৰিটা আছে ইয়াতে পাঁচটা হ'ব আৰু ইয়াতে ছটা হ'ব ধৰিব পাৰিছা তোমালোকে ইয়াতে এনেকৈয়ে আঁকিব লাগিব লগতে ইয়াতে কেইটা বুলি কৈছিলোঁ কোৱা ইয়াতে পাঁচটা আৰু তাৰ কাষৰ ঘৰটোত ছটা ত্ৰিভুজ আঁকিব লাগিব তেতিয়া আমাৰ সম্পূৰ্ণ হ'ব চানেকিখন ইয়াৰ পিছত আছে ইয়াতে মন কৰিবা ইয়াতে মন কৰিবাচোন তোমালোকে ৰ'বা বাৰু ইয়াতে কি আছে ত্ৰিভুজ এটা দেখিছা তোমালোকে ত্ৰিভুজটোত কেইডাল আঁচ আছে এডাল কাষৰ ত্ৰিভুজটোত কেইডাল আঁচ আছে দুডাল তাৰ কাষৰটোত তিনিডাল ইয়াতে এটা ত্ৰিভুজ আঁকি চাৰিডাল আঁচ আছে আৰু এইটোত
কি হব আমি এটা ত্রিভুজ আঁকিম আৰু ইয়াতে কেইডাল আছে হব এডাল দুডাল তিনিডাল চাৰিডাল পাঁচডাল কাখৰটোত ছডাল তোমালোক ধৰিব পাৰিছা নিশ্চয়কৈ এতিয়া আমি আকৌ আগলৈ আগবাঢ়িছোঁ আমি যিমানে অভ্যাস কৰিম আচলতে আমি চানেকিবিলাক এইবিলাক যিমানে পূৰ কৰিম আমি সিমানে পাকৈত হৈ যাম আমি দেখা মাত্ৰকে আমি ধৰিব পাৰিম আৰু সমাধান কৰিব পাৰিম এতিয়া আছে সংখ্যাৰ চানেকি যিহেতু আমি গণিত পঢ়ি আছোঁ গতিকে সংখ্যাৰ চানেকিও আমি পূৰ কৰিব জানিব লাগিব এতিয়া ইয়াতে কি আছে আহাচোন চাওঁ এই ঘূৰণীয়া ঘৰকেইটাত কি লিখা আছে প্ৰথম ঘৰটোত আছে এক দ্বিতীয় ঘৰটোত আছে তিনি তাৰপিছত আছে পাঁচ তাৰপিছত আছে সাত আকৌ এটা খালী ঘৰ দিছে তাৰমানে খালী ঘৰটো আমি পূৰ কৰিব লাগিব আৰু তাৰ মাজত কি সংখ্যা হ'ব আমি ভাবি লিখিব লাগিব এতিয়া এক আছে একৰ পিছত তিনি আছে কি মানে একৰ পিছত তিনি দুইটো লিখা নাই মানে আমি এটা এটা ঘৰ এৰি গৈছোঁ এক লিখা আছে দুইটো নাই তিনি আছে চাৰিটো নাই পাঁচ আছে ছয়টো নাই সাত আছে আঠটো আমি নোৱাৰোঁ ল'বলৈ ইয়াতে কিমান হ'ব কিমান হ'ব ন কৰি গৈছানে তোমালোকেও মোৰ লগত ইয়াতে হ'ব ন ইয়াতে কেইটামান আছে আৰু মই কোনটো কৰি দিম তোমালোকে চোৱা ইয়াতে কোনটো কৰি দিম ঠিক আছে মই এইটো কৰি দিছোঁ এইটো ইয়াতে কিমান দেখিছা চাৰি পিছৰ ঘৰটোত আঠ তাৰপিছৰটোত বাৰ তাৰপিছৰটোত ষোল্ল সংখ্যাবিলাকৰ মাজত কিবা সম্পৰ্ক আছে নেকি আমি ভালকৈ চাব লাগিব কি আচলতে আমাক বুজাব বিচাৰিছে তোমালোকে চোৱা চাৰি চাৰি এগুণ চাৰি চাৰি দুগুণ আঠ চাৰি তিনিগুণ বাৰ চাৰি চাৰি গুণ ষোল্ল চাৰি পাঁচগুণ ভেৰি গুড ইয়াতে হ'ব বিছ চাৰি পাঁচগুণ বিছ ঠিক তেনেকৈ আমি এই সংখ্যাৰ আমি চানেকিখিনি ভালকৈ চাম আৰু কৰিম নহয়নে কৰিম মানে কৰিবা তোমালোকে চেষ্টা কৰিবা ইয়াতেও কেইটামান দিয়া আছে ইয়াতেও চাৰিটা দিয়া আছে তোমালোকে পাঠ্যপুথি পাবা আৰু চোৱা ইয়াৰো এটা মই বাৰু তোমালোকক দেখুৱাই দিছোঁ ইয়াতে কি আছে ধৰা মই প্ৰথমটো দেখুৱাই দিছোঁ সাত আছে তাৰপিছত এশ সাত আছে দুশ সাত তিনিশ সাত মানে কিমান মানে আমি কি বুজিলোঁ এই শাৰীটো চাই সাত আছে সাতৰ পিছত এশ বেছি আছে এশ বেছি মানে এশ সাত আকৌ এশ বেছি মানে এশ এশ বেছি হৈ গৈছে ইয়াতে সাত এশ সাত এশ বেছি দুশ সাত আকৌ এশ বেছি তিনিশ সাত এতিয়া এই ঘৰটোত হ'ব কিমান চাৰিশ সাত ভেৰি গুড তোমালোকে পাৰিছা আৰু এইকেইটা তোমালোকে নিজে কৰিবলৈ চেষ্টা কৰিবা হ'বনে হ'ব এতিয়া আহিলে এটা কি ত্ৰিভুজ দেখিছোঁ আমি কাষত তুমি ত্ৰিভুজ দেখিছোঁ নহয়নে ইয়াতে এটা তলত এটা আমাক কি কৰিব কৈছে সংখ্যাৰ চানেকিটো চাওঁ আহা কাষৰ ত্ৰিভুজৰ ছবিখনত প্ৰতিটো বাহুত থকা সংখ্যাবোৰ একোটা চানেকি একোটা বাহুত থকা সংখ্যাৰ যোগফল দহ হয় এতিয়া আমাক কি দিছে যে আমি আটাইয়ে জানো ত্ৰিভুজৰ বাহু কেইটা তিনিটা এইটো এটা এইটো এটা এইটো এটা কেইটা তিনিটা আৰু তিনিটা বাহুৰ আমাক কি দিছে সংখ্যা দিছে তুমি চাবা এই বাহুটোত কেইটা সংখ্যা আছে এইটো পাঁচ দুই তিনি আমাক কি কৈছে যে এই সংখ্যাকেইটাৰ যোগফল দহ হয় ইয়াতে কিমান আছে পাঁচ পাঁচে দুয়ে সাত সাতে তিনিয়ে কিমান দহ আমি এই বাহুটো অৰ্থাৎ এই বাহুটো আমি সংখ্যাকেইটা যোগ কৰোঁতে দহ পালোঁ হৈছে এইবাৰ এই বাহুটোলৈ চাম এই বাহুটোৰ সংখ্যাকেইটা আমি চাম তিনি ছয় এক তিনিয়ে ছয়ে ন নয়ে একে কিমান পালোঁ আকৌ দহ পালোঁ পুনৰ আমি এই বাহুটো চাম পাঁচ পাঁচে চাৰিয়ে ন নয়ে একে কিমান দহ অৰ্থাৎ পাঁচ যোগ চাৰি যোগ এক আমি কিমান পালোঁ দহ তাৰমানে কথাখিনিৰ লগত মিলিছে যে প্ৰত্যেকটো বাহুৰ সংখ্যাখিনি আমি যেতিয়া যোগ কৰিম আমি কিমান পাম দহ পাম ভাল লাগিছেনে পঢ়ি এইটো আমাক উদাহৰণ দিছে পাঁচ দুই তিনি এয়া পাঁচ দুই তিনি যোগ কৰোঁতে আমি দহ পালোঁ এতিয়া পিছত আমাক কি দিছে নিজে কৰা আমাক কৰিবলৈ দিছে কি দিছে
এতিয়া কাখত দিয়া ত্ৰিভুজটোৰ বাহুত থকা খালী ঘৰবোৰত একৰ পৰা ছয়ৰ ভিতৰত সংখ্যা বহুৱা। মনত ৰাখিবা, প্ৰতিটো বাহুত থকা সংখ্যাৰ যোগফল ন হ'ব লাগিব। আমি কি পাইছিলোঁ? ওপৰৰ ত্ৰিভুজটোৰ যেতিয়া আমি সংখ্যাবিলাক যোগ কৰিছিলোঁ, দহ পাব লাগিছিল। এটা বাহুৰ সংখ্যাবিলাক যোগ কৰোঁতে আমি দহ পাইছিলোঁ। এতিয়া আমাক কৈছে যে এই বাহুটো আমি সংখ্যাবিলাক ভৰাব লাগিব। কিন্তু দুটা কথা মন কৰিব লাগিব, সংখ্যাকেইটা একৰ পৰা ছয়ৰ ভিতৰত হ'ব লাগিব। একৰ পৰা ছয়ৰ ভিতৰত সংখ্যাকেইটা হ'ব লাগিব। আৰু কি দিছে যে এই সংখ্যাকেইটা যোগ কৰোঁতে ন হ'ব লাগিব। এতিয়া ধৰা মই এনে তোমালোকক দেখুৱাই দিছোঁ, ইয়াতে ধৰা এক দিলোঁ, দুই দিলোঁ, একে দুয়ে কিমান? তিনি। ইয়াতে কিমান হ'ব? ছয়। এতিয়া এটা বাহুত যদি আমি এনেকৈ লিখোঁ, একে দুয়ে তিনি, তিনিয়ে ছয়ে ন, আমাক কৈ দিছে নহয় ন হ'ব লাগিব। ধৰিব পাৰিছা? এই চিত্ৰটো তোমালোকে নিজে সমাধান কৰিব চাবাচোন, তোমালোকে নিজে ইয়াতে সমাধান কৰিব চাবা কি হ'ব, হ'বনে? ইয়াৰ পিছত আহিলে যে সংখ্যাৰ চানেকি আমি আৰু দুখন চিত্ৰ দেখিছোঁ, আৰু এই চিত্ৰ দুখন আমি পূৰ কৰিব লাগিব। আৰু যেতিয়া আমি বুজি পাম, একেবাৰে আমাৰ কাৰণে সহজ হৈ পৰে। কেনেকৈ কৰিছোঁ আমি তলৰ পৰা যাম চাবাচোন, তলত কি কি দিয়া আছে আমি প্ৰথমে এই চিত্ৰটো চাই ল'ম, বুজি ল'ম। এই চিত্ৰটোত দিয়া আছে এক দুই তিনি চাৰি পাঁচ, অৰ্থাৎ আমাৰ পাঁচলৈকে দিয়া আছে। এতিয়া আমাক ওপৰত কিন্তু আকৌ চাৰিটা সংখ্যা দিয়া আছে, আমি ওপৰৰ চাৰিটা সংখ্যা কেনেকৈ পালোঁ? একে দুয়ে তিনি, এক আৰু দুই তিনি, আকৌ দুই আৰু তিনি পাঁচ, তিনি চাৰি যোগ কৰোঁতে সাত পালোঁ, আৰু চাৰি আৰু পাঁচ যোগ কৰোঁতে ন পালোঁ। আমি ন পালোঁ। তাৰ পিছৰ শাৰীটোলৈ আমি আগবাঢ়িম, তিনি আৰু পাঁচ যোগ কৰোঁতে আঠ পালোঁ, পাঁচ আৰু সাত যোগ কৰোঁতে বাৰ পালোঁ, সাত আৰু ন যোগ কৰোঁতে আমি কি পালোঁ? ষোল্ল পালোঁ। আকৌ আমি ওপৰলৈ যাম, আঠ আৰু বাৰ যোগ কৰোঁতে কিমান পালোঁ? বিছ। বাৰ আৰু ষোল্ল যোগ কৰোঁতে আঠাইছ পালোঁ। আৰু একেবাৰে শেষত আমি কি পাম? বিছ আৰু যেতিয়া আঠাইছ আমি যোগ কৰিম, তেতিয়া আমি এই সংখ্যাটো পাম। ধৰিব পাৰিলা নিশ্চয়কৈ? এতিয়া কাষতো আমাৰ এনেকুৱা এটা চানেকি দিয়া আছে, আমি কি কৰিলোঁ, এক আৰু তিনি যোগ কৰি চাৰি পালোঁ, তিনি আৰু পাঁচ যোগ কৰি আঠ, পাঁচ আৰু সাত যোগ কৰি বাৰ পালোঁ, আৰু সাত আৰু ন যোগ কৰি ষোল্ল পালোঁ। এতিয়া এইটোৰ নিচিনাকৈ আমি এই ঘৰটো পূৰ কৰিব লাগিব। পূৰ কৰোঁতে আকৌ গম পালা, আঠ আঠ আৰু চাৰি যোগ কৰি ইয়াতে লিখিব লাগিব, আঠ আৰু বাৰ যোগ কৰি ইয়াতে, আৰু বাৰ আৰু ষোল্ল যোগ কৰি ইয়াতে, শেষত এনেকৈ পূৰ কৰি গৈ আমি এইটো সম্পূৰ্ণ কৰিব পাৰিম। তোমালোকে নিজে চেষ্টা কৰিবা। এতিয়া আমি শেষত অইন এটা চানেকিৰে আমি আজিৰ ক্লাছটো সামৰিম। আৰু এই চানেকিটোত কি দেখিছা যে এটা অৰেঞ্জ কালাৰৰ, আমি কমলা ৰঙৰ কি দেখিছোঁ, এটা ত্ৰিভুজ দেখিছোঁ, আৰু এটা গুলপীয়া ৰঙৰ ত্ৰিভুজ। কিন্তু চাবা তোমালোকে যে অৰেঞ্জ কালাৰৰ ত্ৰিভুজটো, এই কমলা ৰঙৰ ত্ৰিভুজটো আমাৰ এনেকৈ আছে থিয় হৈ, আৰু গুলপীয়া ৰঙৰ ত্ৰিভুজটো আমাৰ কেনেকৈ আছে, ওলোটাকৈ, নহয়নে? এতিয়া মন কৰিবা, এটা কমলা ৰঙৰ ত্ৰিভুজ, এটা গুলপীয়া ৰঙৰ, অৰ্থাৎ এটা থিয় হৈ আছে, এটা তলমুৱা হৈ আছে, আকৌ এটা কমলা ৰঙৰ, এটা গুলপীয়া, এটা কমলা ৰঙৰ, আকৌ কমলা, গুলপীয়া, কমলা, গুলপীয়া, আৰু শেষৰটোত কি হ'ব, আৰু এটা কমলা ৰঙৰ ত্ৰিভুজ যোগ হ'ব, হয়নে? ইয়াতে আৰু এটা, এইখিনিৰ লগতে আৰু এটা কমলা ৰঙৰ ত্ৰিভুজ যোগ হ'ব। মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোকে এই চানেকিৰ ধাৰণাখিনি বুজি পাইছা আৰু ঘৰত অভ্যাস কৰিবলৈ চেষ্টা কৰিবা। আৰু আজিলৈ মই সামৰিছোঁ, পুনৰ আমি লগ পাম অন্য এটি ক্লাছত। আজিলৈ সামৰিছোঁ, বাই বাই।